আপোনালোকে ওলাই যাব পাৰিব। আৰু বোলে নহয় মই বিটিচিত থাকিব খোজো, আপোনালোকে বিটিচিত থকাৰ অধিকাৰ পাব। আজি ভাৰতীয় জনতা পাৰ্টিয়ে ৰাতিপুৱা মাত্ৰ ৰঞ্জিত দাস ডাঙৰীয়াৰ নেতৃত্বত আমি কোকৰাঝাৰত এই নিৰ্বাচনী প্ৰতিশ্ৰুতি আমি ঘোষণা কৰিছোঁ। আমি বিটিচিৰ ভিতৰত কৈছোঁ, নেপালী ভাষাৰ পৰা বঙালী ভাষাৰ পৰা হিন্দী ভাষালৈকে আমি গুৰুত্ব দিব লাগিব।